everyone. Welcome to my YouTube channel, Nati Gogoi. আজি আমি এখন বিখেক ফাইলে যাবলৈ ওলাইছো। আজি এটা বিখেক দিন, আপোনালোকে গম পাইছে চাগে। আজি দিনটো কি, আমাৰ লগত গৈ আছে মেডিকেল ষ্টুডেণ্ট আৰু আমিও গৈছোঁ আগবাঢ়াবলৈ। এইদৰে গৈ আছোঁ আমি, আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। আহি পাইছোঁহি আৰু মেট্ৰিক চেণ্টাৰ, হয়নে? এয়া আহি আছো। ভালকে দিবি, অ ভালকে দিব একদম। এয়া আপোনালোকে চক, ইমান ল'ৰা ছোৱালী হৈছে আৰু লগত পিতৃ মাতৃও আহিছে লগত। ৰাস্তা ব্লক হৈ গৈছেগে, চাৰে সাতটাৰ পৰা ইয়াত ল'ৰা ছোৱালী গোট খাইছে, ষ্টুডেণ্ট গোট খাইছে। আমিতো একদম ফাৰ্ষ্ট ক্লাছতে আছোঁ আৰু। চক আপোনালোকে, চক বহুত ভিৰ একদম। আমি এনেকে ৰখি আছো ইয়াত, ইউটিউবত দিম চাব। চক আপোনালোকে কিমান ল'ৰা ছোৱালী হৈছে।